ঐ ৰামুকাই মিলাইছ মই যে আজি যে মদ খাবলৈ আহিছোঁ ঘৰত যেন কোনো গম নাপায় হা ঘৰত কেনেবাকৈ গম পাব গ'লে মোৰ আজি কলিজা খাব তই চিন্তা নকৰিবি ঘৰত কোনো গম নাপায় আমাৰ লগত ৰামুকাই আছে ন ৰামুকাই কাকো কৈ নিদিয়ে দে তহঁতৰ দুটা কথা মই কৈ নিদিওঁ দে তহঁত দুটা ইমান চিন্তা কৰিব নালাগে কোমৰাম আৰু মিলাইছ তহঁত দুটাই মোৰ লগতে খাইছ কোনো যেন গম নাপায় সেইটোৱে মিলাইছ তই আজি গম পাৱ নাপাৱ মোৰ কি হ'ল মই আজি গাৰ্লফ্ৰেণ্ডজনীৰ লগত ব্ৰেকআপ হ'ল কাৰণে মই মদ খাবলৈ আহিছোঁ কিন্তু কি হ'ব উপায় নাই বুজিছা এই ছোৱালীৰ ক্ষেত্ৰতে একদম পৰিব নোৱাৰিয়ে হয় পাৰ্টনাৰ একদম মোৰ গতি এনেকুৱাই হৈছে ন একেই হৈছে বুজিছ একেবাৰে মই ক'বলৈ নোৱাৰোঁ আৰু মানে মোৰ গাৰ্লফ্ৰেণ্ডজনী মোক পিঠিয়ে নেৰা হৈছে মই ব্ৰেকআপ দিওঁ বুলি ভাবিলেও দিব নোৱাৰা হৈ গৈছোঁ তোৰে ভাল দে ব্ৰেকআপ দিছ মদ খাই মই ব্ৰেকআপ নিদিয়াকৈ মই মদ খাবলৈ বাধ্য হৈ গৈছোঁ তহঁতৰ দুটা কথা শুনি মোৰ দুখে লাগিছে পাই মোৰে ভাল মই বৰলা ভাত খাই পেলাই আছোঁ মই কোনো বিয়া চিয়া পতা নাই কোনো ছোৱালী ধান্দাই মৰা নাই সেইটো কাৰণে মোৰ মাইকী আছে মোৰ মদ তেনেহ'লে এতিয়া মদটো অৰ্ডাৰ দে সোমৰাম মিলাইছ দে মদটো অৰ্ডাৰ দে মই বেছি নাখাওঁ মোৰ দুপেক হ'লেই হৈ যাব মোৰো বেছি নালাগে 1.5 বটলমান হ'লে হয় আৰু কিন্তু এতিয়া আমাৰ ৰামুকাই কিমান খায় বাৰু মইনো কিমান খাম তহঁতে খোৱালে খোৱা আৰু মই ব্ৰইলাৰ মানুহ মই পইচা ক'ত পাওঁ তহঁতে যিমানে খোৱা মই তিমানে খাম আৰু দে হ'ব দে তেনেহ'লে সোমৰাম দে মিলাইছ মোৰ ওচৰত পইচা বেছি নাই মই মাত্ৰ 50 টকা এটাহে আনিছোঁ দে সেইকণতে হৈ যাব দে তিনিটাই মিলি পেলাই সেইকণকে খাম আৰু ঘৰলৈ গৈ থাকিম নিচা লাগিছে তহঁতে মোক কোনফালে দিলে এইটো গোটেই জংঘলৰ বাট দেখোন এইটো বাট ময়ো চিনি নাপাওঁ এইটো ৰামুকাই কোনফালে লৈ আহিলে এতিয়া ৰামুকাই আপুনি চিনি পায় নাপায় এইটো এতিয়া জংঘলৰ মাজতে এতিয়া নিচা চিচা খাই এতিয়া যদি বাঘে আমাক খাই পেলাই কি হ'ব মিলাইছ কোমৰাম মই নিচা খাব পাৰোঁ কিন্তু মোৰ গাত বহুত জোৰ আছে মই জিম কৰি কৰি বডি বনাইছোঁ আজি বাঘ আহিলে বাঘৰ মুখ ভাঙি দিম মই দেখ এইফালে সোনকালে যাওঁগৈ ব'ল নিচা লাগিছে চকুৱে ধৰিব নোৱাৰা হৈ গৈছোঁ মই বল বল কোমৰাম মোক দেৰি হৈ গৈছে ঘৰত আজি গালিয়ে শুনিব লাগিব তহঁতে চিন্তা নকৰিবি তহঁতৰ লগত মই ৰামুকাই আছোঁ নহয় তহঁতক মই বাচামতো বল বল কোমৰাম ৰামুকাই যাংগৈ ঘৰলৈ যাংগৈ নহ'লে ঘৰত আজি গালি শুনিব লাগিব নহ'লে ইয়াতে বাঘৰ ভোজন হ'ব লাগিব হয় দে মিলাইছ তই ঠিকে কৈছ সোনকালে ঘৰলৈ যোৱাগৈ ভাল এতিয়া ৰামুকাই হাত থাকিলে নহ'ব ৰামুকাইকে লাষ্ট টাইম বাঘে আহি খাই পেলাব তহঁত দুটাকে ইমান সহজ পাইছ মই জিম কৰি কৰি বডি বনাইছোঁ আজি মই বাঘৰ লগত লাগিম তহঁত দুটা যা গজা মই অকলে ৰখি থাকিম এই ভয় পাজকেইটা পলালে এতিয়া মোৰ ভয় লাগিছে অকলে থাকিবলৈ মই যোৱাগৈয়ে ভাল